সার বলে তবলে মুখ ভুলি ভবে নিস্তার হোক অভিপ্রায় কে আমার রাম জগত পরম গুরু ঈশ্বর কৃষ্ণ বজিত ব্রহ্মার হেবে অবিচ্ছেদ বলিতে বহুত তাঙ্গ ভজিবে কোন পারিবে পাখন্দ করিবে বুদ্ধি ভেদ নমকে যাবো ভগবতী গো পাহাড়ে হেন দেবই চর বলিত এ নমরিবে বহুতরে অদমক মরণরে এ পাকলে বেদিলে আগেছিল এ ঘুর গলিত বহুরাত ভূয়া সাবধান এ দুঃখিত করিলে করি কাহার প্রকৃত এ দৈব দেখো প্রাণ রামেশ্বরকে জগতে নিশ্চয় করে গজে পাত তাকে পড়ি টুক বলির টুক মগা ঘড়িয়ে মাধব দাম গুণ কলিত পরম পুণ্য থাকে জিতু দোহার প্রতিনিতে শ্রবণ কীর্তন করে যদি প্রবদত স্মরে তাকে বা আখকে জিতু শিখে একে খবর দহাই দিয়া জিতু পারে দিয়া এ তাকে মাত্র পুজো জিতু নরে একে কিয়া থাকি অসুখ জন্মর পাপ কলিত মহন্তরে দুর্ঘুর কলিত আতপরে আরো কিছু নাই আপনি খুশিলা চিত্তু তাহারি সম্পত্তি ফুলারাজ আরো অভিপ্রায় হি পাপ মগন হুয়া কোন পাশরে তোয়া এ জানা হি পুণ্য নিজে তার দুর কলিত ইতু মলমতি মনুষ্যর একু করবে দুর্গী অধিকার হুবন বহুত মিতিকান বড় জহদিয়ে ধুরে বাবি খবরটা যাবে বহিও হইলে যেটা হুব যাওয়া
নিশ্চয় কৰি হিয়াতন ধৰে হৰে নোহে তাৰে কৰ্ম বন্ধ দেব হমে উপাখ যদি যুগ থাক হৰে স্নান অৱস্থে তীৰ্থ নানে ব্ৰতে তপে পুথি নদী অধৰ সুধি সহিলে তোমাৰ ইটো তত্র জগত ঈশ্বৰ হৰি তাক নিশ্চিত কৰি জীবতে পবিত্ৰ হুৱে স্থিত কহিল শাস্ত্ৰৰ সংগীত নিষ্ঠাৰ নাহি জান ইকে পৰীক্ষিত বুজিয়া শাস্ত্ৰৰ মজা ভগৱানে তুমি ৰাজা হৰি কৃষ্ণ মৃত্যু সময়ত হৰি কৃষ্ণ চৰণ মহাগতি পাহলা পৰীক্ষিত নেৰয় মনে মৰণত কৃষ্ণৰ চৰণ যিহেতু তাৰ কথা শুনি সময় কলিৰ পাপ যে তই আপোনাৰ নিজৰ ৰূপ মই ৰহাগতি কৰি যদি কৰি পাপৰ সাগৰ মহন্ত গুণে সাৱধানে নিপবৰ যদি দুৰাচাৰতি যদি বা ধৰ্ম জাতি কৰে মাত্ৰ কৃষ্ণ কৃষ্ণৰ কীৰ্তন হাতী অপয়াসে ভাবে এতেকে কৃষ্ণৰ পাৱে চিলে গুৰ সখাৰ বন্ধন ভদ্ৰ ধ্যান কৰি সদায় ৰাধে হৰি নানা জগদিয়াৰে তাত জপৰা ভগৱতী ভাৱে পুজি আদি গতি পাৱে মহে মহে মহন্তে হাত এটো ঘন ঘন কৰি ইয়াতে মহন্ত পুলি ভাগৱতৰে কোনে নচাৱে যতে যুগৰ ধৰ্ম আচাৰতে কীৰ্তনে বাৰু ফল পাৱে কলিৰ পদব ধৰ্মৰ নাম কল কীৰ্তনে জানিবা তুমি প্ৰতি কলিৰ পাতক ছয় কীৰ্তনে কবে পাৱে দৰে পৰম মুক্তি মহাভাগৱতৰে কলি কীৰ্তন কৰে আছে ভিন্ন পৰ্বত আকাৰ ইখনতাৰ কহিল হাৰ হৈকে পাইলে সংসাৰ ৰূপাৰ গুণা সভাগত এইটো কলিকাল ভকত প্ৰভাৱ কৰিলা হুকে প্ৰকাশ
লাখ ভাৰত বৰিষ অ মনুষ্য শৰীৰ কলি যুগ হৰি নাম শাৰীৰ সংযোগ কত পুণ্যে পালা কৰা চলিবাৰ মনুষ্য জনম পায়া ভকতি নকৰে হৰি কুমাৰে কাকবা সে বিষ্ণু ये नमो नमो खारम होरा उपाखम हंकार दुख ताप तुबाक ভজি আপদ তমজি ও মনুষেরা কৃষ্ণ মেঘে মাধব ও আমার বাধব এটাকে ভুল বিদিত সংসার কারণ তোমার শরণ তথাপি নিশিতে মনৰ লগত ও ভৈৰু বুধিয়ত মায়ার নপালো পারো মই দূরা পর জানি কৃপাময় আপুনি কৰা উদ্ধাৰ ভকতি সঞ্চিব জিনতে বঞ্চিব সংসাৰ আপদৰ গুণ দিও উপদেশ হৃদয় থাকি সদা মুখে
নাম হেদ কি পাকৰা এদিন ধাৰা ডাকিব লাৰাম जा
ইটো সংসাৰত বিষ্ণু পদ পাৱৈ গয়া হেহি নৰুত্তম দেহত গেহত যাৰ নাহি অহৰ মৰ্ম পিয়া পিয়াছা পুৰুষ পুৰাণ জানি হৰি বুদ্ধি কৰৈ সবাকো সন্মান কাৰো লগে আতিশয় নকৰি বিবাদ একোৱে প্ৰাণী কমনে নেদিয়া বিষাদ দেহৰ নিমিত্তে বেক বুদ্ধি তেবেহে কৃষ্ণ পায়ে চিত্তু শুদ্ধি নমো নমো কৃষ্ণ মিলাবই জানা নিজ কৰ্ম ফলে নহিকে সতৰ্ক হবে কৰ্মৰ অধীন হে জানি ৰাজাইটো ক্ৰোধে হুৱাহীন এৰা প্ৰাণী হিংসা সৰ্প ভদ্ৰ জন্মে জয় কোন দুখে গৰাইতো সৰ্পৰ প্ৰলয় মিছাতে ভৰামি ইটো অপৰাধ ললা